হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ বাবে মই সচপেনত বনোৱা মোমো ৰেচিপি লৈ আহিছোঁ। তাৰ বাবে মই লৈছোঁ 2 কাপ ময়দা আৰু নিমখ এচিকুট দি দিছোঁ। নিদিলেও হয়, কিন্তু অকণমান মই টেষ্টটো আহিবৰ কাৰণে দি দিছোঁ আৰু এইখিনি ভালদৰে মই সানি লৈছোঁ। এতিয়া মই একেবাৰে সামান্য গৰম পানী, একদম পাতল গৰম পানী, ঠাণ্ডা পানীত অলপমানহে গৰম দি ভালদৰে অলপকৈ দি সানি লৈছোঁ আৰু ডোটো একেবাৰে কোমলকৈ সানিব। আৰু এয়া মোৰ মঠি হৈছে আৰু অলপ সময়ৰ বাবে মই ৰেষ্ট কৰিব দিম, ঢাকি ৰাখিম। আৰু ইফালে মই এতিয়া এটা বাচনত মাংস কেইডোখৰ দি লৈছোঁ। ব্ৰইলাৰ চিকেন হয়, এয়া মই কেইডোখৰমান বইল কৰি লৈছোঁ। প্ৰায় 10-15 মিনিট সময় লাগে। এয়া উতলি বইল হৈ গৈছে আৰু মই অফ কৰি দিলোঁ। আৰু এতিয়া মই ঠাণ্ডা হোৱাৰ পাছত মাংসখিনি হাড়ৰ পৰা টুকুৰাকৈ উলিয়াই মিক্সিৰ জাৰটোত মাত্ৰ আধা ছেকেণ্ডমানৰ বাবে পিচি ল'ম। আৰু এয়া পিচি লোৱা হৈ গ'ল, বেছি দিব নালাগে, আধা ছেকেণ্ডমান। এয়া মই অকণমান মিহিকৈ খুন্দিলোঁ আৰু আপোনালোকে অকণমান গোটাকৈ ৰাখিব পাৰিব। এতিয়া মই এখন প্লেটত মই 3টা পিঁয়াজ মিহিকৈ কুটি লৈছোঁ আৰু তাতে মই নহৰু 3 ফুট লৈছিলোঁ, সেয়া ৰুকি লৈছোঁ আৰু আদাও মই এডোখৰ ৰুকি লৈছোঁ। আদা নহৰুতকৈ অকণমান বেছি ল'ব। এতিয়া এখন কেৰাহীত ৰিফাইন তেল সামান্য দিছোঁ, বেছি দিব নালাগে। তাতে মই এতিয়া পিঁয়াজখিনি দি লৈছোঁ আৰু অলপমান লৰাই ল'ম। জুইৰ পৰিমাণটো মিডিয়াম কৰি ৰাখিছোঁ আৰু এতিয়া তাতে মই ৰুকি লোৱা আদা নহৰুখিনি দি দিছোঁ আৰু সেইখিনিও ভালদৰে মিক্স কৰাৰ পাছত এতিয়া মই সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু তাতে মাংসখিনি দি দিছোঁ। পিঁয়াজৰ পৰিমাণটো বেছি হ'লে ভালেই লাগে মমোত। এই মিশ্ৰণখিনি খুব বেছি ভাজিব নালাগে, 2-3 মিনিটমানতে হৈ যায়। আৰু এতিয়া তাত মই জালুকৰ গুড়ি দিলোঁ 1 চামুচ। আপোনালোকে নিজৰ মতে দিব, বেছি জ্বলা বিচাৰিলে বেছিকৈও দিব পাৰে। আৰু মই অলপহে খুন্দি লৈছোঁ, সেই অলপ গোটা হৈ আছে, মুখত আহে তেতিয়া ভাল লাগে। আৰু এয়া মোৰ হৈয়ে গ'ল মাংসখিনি আৰু গেছ বন্ধ কৰি দিলোঁ। আৰু এতিয়া অলপ সময়ৰ পাছত ডোটো ভালদৰে পুনৰ এবাৰ মঠি ল'লোঁ আৰু কোমল হৈ গ'লে অকণমান আপোনালোকে পুনৰ ময়দা মিহলাই ল'ব পাৰিব। আৰু মই এতিয়া অলপ সৰুকৈ ডো এটা লাৰু কৰি তাকে বেলি লৈছোঁ আৰু অকণমান ময়দাও সানি লৈছিলোঁ আৰু 1 চামুচ মই মাংসৰ মিশ্ৰণটো দি দিছোঁ আৰু এনেদৰে জোনবিৰি আকাৰত প্ৰথমতে হেঁচি ল'ব, তাৰপাছত এইদৰে ঘূৰাই দিব। একেবাৰে সহজ পদ্ধতি হয় এইটো আৰু দেখিবলৈও ভাল লাগে আৰু খুব সোনকালে হয়। আৰু এতিয়া এইটো মই ষ্টীলৰ এটা চচপেন লৈছোঁ, আপোনালোকে এলুমিনিয়ামৰ ভাতৰ বনোৱাৰ চচপেনো ল'ব পাৰিব। আৰু তাতে মই এটা ফুটা খৰাহী দি দিছোঁ আৰু এই খৰাহীটো মই প্ৰথমতে ৰিফাইন তেলেৰে অলপ সানি ল'লোঁ আৰু গেছত বহাই পানীখিনি তলত যিহেতু পানী দিছোঁ, খৰাহীটোত নলগাকৈ চচপেনত পানী দিব আৰু অলপ দেৰি উতলিবলৈ দিলোঁ। আৰু এতিয়া উতলি যেতিয়া ভাপটো ওলাব ধৰিছে, মই তাতে ম'ম' কেইটা দি দিছোঁ আৰু ঢাকন মাৰি দিছোঁ আৰু গেছৰ পৰিমাণটো বঢ়াই ৰাখিছোঁ আৰু 5 মিনিটমানতে হৈয়ে যায় ম'ম'। এয়া মোৰ ম'ম' হৈয়ে গ'ল প্ৰথমবাৰ আৰু আকৌ মই এইকেইটা নমাই পিছৰবাৰ আকৌ দি দিছোঁ। এনেদৰে মোৰ ম'ম' ৰেডি হৈ গ'ল। আপোনালোকে চাটনি বা চচৰ লগত পৰিৱেশন কৰিব পাৰিব ঘৰতে বনাই। ভিডিঅ'টি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। লগতে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।